পুনৰ কলিয়াবোৰত বাঘৰ সন্ত্ৰাস আৰু দেখা গৈছে যে প্ৰায় দুসপ্তাহৰ পিছত আকৌ সোণাৰী কামাখ্যা অঞ্চলত বাঘে বিচৰণ কৰিছে আৰু আজি কিছু সময় পূৰ্বে দুটাকৈ ছাগলী নিধন কৰিছে ঢেকীয়া পতীয়া বাঘে আৰু এই বাঘ প্ৰায় এশ দুসপ্তাহ পূৰ্বে কিন্তু এই অঞ্চলৰ পৰা অন্তৰ্ধান হৈছিলে যেতিয়া সোণাৰী সোণাৰী গাঁৱৰ অঞ্চলত যেতিয়া বাঘে সন্ত্ৰাস চলাইছিল তাত পিঞ্জৰা স্থাপনৰ বাবে বন বিভাগে পিঞ্জৰা আনিছিল আৰু পিঞ্জৰা অনাৰ পিছৰ পৰা কিন্তু অন্তৰ্ধান হৈছিল বাঘটো কিন্তু পুনৰ আজি বাঘে দেখা দিছে কামাখ্যা গাঁৱত আৰু কামাখ্যা গাঁৱৰ প্ৰশান্ত পাঠক নামৰ লোকজনৰ যি এই চিত্ৰনলা ফাৰ্ম আছে এই ফাৰ্মৰ সমীপতে দুটাকৈ ছাগলী নিৰ্ধাৰণ কৰিছে আৰু মই দেখুৱাইছোঁ এইখনেই ফাৰ্ম এই ফাৰ্মতেই এতিয়াও হয়তো বাঘ এই হাবিৰ মাজত সোমাই আছে আৰু ইয়াত বন বিভাগৰ লোক আছে শিলঘাট আৰক্ষী আছে যিহেতু এটা পথ আছে যি কামাখ্যা গাঁৱৰ পৰা কামাখ্যা মন্দিৰ সংযোগী যি পথ এই পথৰ কিছু কাষতেই একেবাৰে কাষতে দুটাকৈ ছাগলী নিৰ্ধাৰণ কৰিছে বাঘটোৱে আৰু এই বাঘ প্ৰায় দুসপ্তাহ পূৰ্বে নাইকিয়া হৈছিল এই অঞ্চলটোৰ পৰা আৰু তাৰপিছত পুনৰ আজি বাঘ আহি এই কামাখ্যা গাঁৱৰ পাছফালে যি হাবি আছে বাগান আছে চৈধ্য নম্বৰ বাগানৰ সমীপতে ঠিক এটা হোলা আছে প্ৰশান্ত পাঠক নামৰ লোকজনৰ যি চিত্ৰনালা খেতিৰ যিটো হোলা সেই হোলাতেই বাঘ বিচৰণ কৰিছে আৰু বাঘে ইয়াত ছাগলী দুটাকৈ ছাগলী নিৰ্ধাৰণ কৰিছে আৰু তাৰপিছতে দেখা গৈছে তৎপৰ হৈছে বন বিভাগ ইয়াত উপস্থিত হৈছে বন বিভাগৰ লোক আৰক্ষীৰ লোক আৰু বাঘটো ক'ত আছে নিৰীক্ষণ কৰি আছে আৰু হয়তো কিছু সময়ৰ পিছত বন বিভাগৰ উচ্চ উচ্চ পদস্থ বিষয়াই আহিব হয়তো বাঘটো যিহেতু পিঞ্জৰাবদ্ধ কৰাৰ চেষ্টা চলাই আছিল বহুদিনৰ পৰা পিঞ্জিৰা আনি কাৰ্যালয়ত ৰাখিছিলে কিন্তু তাৰ কিন্তু তেতিয়াৰ পৰাই বাঘটো অন্তৰ দিয়া নাছিল আৰু পিঞ্জা স্থাপন কৰিবলৈ সক্ষম হোৱা নাছিল বন বিভাগ আৰু তাৰপিছত দেখা গৈছে আজি পুনৰ দুসপ্তাহৰ পিছত এই ঢেকীয়া পঠিয়াই বাঘটো পুনৰ কামাখ্যা গাঁৱৰ দেখা দিছে আৰু এতিয়া দুটাকৈ ছাগলী ইতিমধ্যে নিৰ্ধাৰণ কৰিছে আৰু এই সময়ছোৱাত দেখা গৈছে বন বিভাগৰ লোক ইয়াত আছে আৰু আৰক্ষী লোকো আছে এতিয়া আপোনালোক ইয়ালৈ আহিছে বাঘ দুটা ইয়াত বাঘ এটা দেখা বুলি মানে কৈছে আৰু দুটাকৈ ছাগলী নিৰ্ধাৰণ কৰি এতিয়া কেনেকুৱা কি ব্যৱস্থা লৈছে বুলি সেই গম পোৱা গৈছে কোনোবা আৰু আহিব নেকি বন বিভাগৰ লোক হয় আমি জনাই আছোঁ বাৰু ওপৰ মহলক যে ব্যৱস্থাটো কেনেকৈ কৰা যায় আমিতো দুসপ্তাহৰ আগতটোতো প্ৰায় চলাই আছিলোঁ আমি ভিনজোৰা লগোৱাৰ ব্যৱস্থা এতিয়াও আমি প্ৰয়াস কৰি আছোঁ ক'ত কেনেকৈ আছে সেইটো আমি হয়তো চিনাক্ত কৰি জেগাটো চিনাক্ত কৰি হয়তো লগাবলৈ চেষ্টা কৰিম ছাগ হয় ছাগলী দুটা মাৰিলে আজি নিশ্চয় আকৌ দুটাকৈ ছাগলী মাৰিছা এই মুহূৰ্তত দেখা গৈছে যিটো পথ আছে সোণাৰী কামাখ্যা সোণাৰী বা কামাখ্যাৰ পৰা যিটো পথ আছে কামাখ্যা মন্দিৰ সংযোগী এই পথত বন বিভাগৰ লোকে টহল দিছে আৰু সমান্তৰালকে আৰক্ষীৰ লোকো আছে আৰু বাঘটো যিকোনো মুহূৰ্তত হয়তো আকৌ পুনৰ এই যিটো যিকেইটা ছাগলী নিধন কৰি ছাগলীকেইটা নিবলৈ হয়তো পুনৰ আহিব পাৰে সেই স্থানত কিন্তু বন বিভাগৰ লোক আৰক্ষীৰ লোক তৎপৰ হৈ আছে আৰু এই যিটো পথ আছে পথৰে বিভিন্ন লোক অহা যোৱা কৰে কামাখ্যা মন্দিৰলৈ আৰু এই পথটো যাতে কোনো লোকৰ কোনো লোকৰ যাতে বাঘে কোনো ক্ষতি কৰিব নেতে তাৰ বাবে ইয়াত তেওঁলোকে দি তেওঁলোকৰ কৰ্তব্য পালন কৰি আছে বাঘে ইয়াত দুটা ছাগলী মাৰিলে অঁ দুটা ছাগলী মাৰিছে আৰু পোন্ধৰ দিন আগত দেখা গৈছিলে তেতিয়া আমি আহি তেতিয়া ৰাইজৰ লগত মিলি আমি বন বিভাগৰ মিলি অলপ টখলদাৰী কৰি পূৰা ই কৰিলোঁ তাৰপিছত সেইটো দহ পোন্ধৰ দিনৰ কাৰণে নাইকিয়া হৈ গ'ল পিঞ্জিৰাও আনি পিঞ্জিৰা আনিছোঁ পিঞ্জিৰা মানে ব্যৱস্থা কৰিমচোন তেতিয়া কিন্তু নাই হৈ গ'লো এতিয়া আগৰ যদি কিবা হয় আমি পিন্ধিলে ব্যৱস্থা কৰিব লাগিব আহিব নালাগে আহি আমাৰ ওপৰত খবৰ দিয়া হৈছে আহিব বুলি কৈছোঁ নিশ্চয়কৈ যিহেতু এই মুহূৰ্তত আমি খবৰ দিছোঁ যে সোণাৰী গাঁৱৰ যিটো বাঘ আছিলে প্ৰায় চৈধ্য দিন পূৰ্বে সেই বাঘটো কিন্তু তাৰ পৰা অন্তৰ দিয়া নাছিল আৰু এই যেতিয়া পিঞ্জৰা আনিছিলে পিঞ্জৰা আনি স্থাপনৰ পৰা যো যা চলাইছিলে তেতিয়াৰ পৰা কিন্তু বাঘটো অন্তৰ দিয়া হৈছিল কিন্তু আজি পুনৰ প্ৰায় দুসপ্তাহৰ পিছত এই কামাখ্যা গাঁৱত বাঘটোৱে পুনৰ দেখা দিছে বাৰু স্থানীয় পথৰ পৰা গৈছে দুটাকৈ ছাগলী নিৰ্ধাৰণ কৰিছে আৰু এই যিটো কামাখ্যা গাঁৱৰ পৰা শিলঘাট কামাখ্যা মন্দিৰ সংযোগী পথৰ কাষতে নিশ্চয় কাষতে দুটাকৈ ছাগলী নিৰ্ধাৰণ কৰিছে আৰু দেখা গৈছে এই মুহূৰ্তত বন বিভাগৰ লোক আৰক্ষী লোক এই পথটোতে তেওঁলোকে দি কৰ্তব্য পালন কৰি আছে আৰু পৰৱৰ্তী সময়ত বন বিভাগৰ উচ্চ পদস্থ বিষয়া আহিব হয়তো বাঘৰ অৱস্থিতি ক'ত কেনেকৈ বিচৰণ কৰিছে তাৰ সেয়া নিৰীক্ষণ কৰি হয়তো কোনো স্থানত পিঞ্জ স্থাপন কৰিব যিহেতু পিঞ্জিৰা আনি সোণাৰী কামাখ্য সোণাৰী গাঁৱৰ যি উপখণ্ড বন বিষয়ৰ কাৰ্যালয় কাৰ্যালয়ত পিঞ্জৰা আনি ৰখা হৈছে আৰু যদি চিনাক্ত হয় যে এই স্থানৰে বাঘটো বেছিকৈ অহা যোৱা কৰে সেই স্থানত হয়তো পুনৰ সেই পিঞ্জিৰাটো স্থাপন কৰাৰ চেষ্টা চলাব বন বিভাগে